জয়ৰামপুৰৰ হাজং গাভৰুজনী, তুমি ৰঙা পিন্ধি জয়ৰামপুৰ মাৰ্কেটেৰে নাযাবা। তুমি ৰঙা পাঠিন পিন্ধি আহিলে মাতাল হ'ব পাৰে জয়ৰামপুৰ চাৰিআলি ফুটপাথ অথবা চিটু হোটেল নাইবা দীপ হোটেল। তুমি নুবুজিবা তোমাৰ চাউনিত কিমানজন বেকাৰ প্ৰেমিকৰ হৃদয়ত নামি আহে এজাক অবাধ্য প্ৰেমৰ বৰষুণ। আমি বৰষুণ ভাল পাওঁ যিদৰে তুমি ৰ'দ ভাল পোৱা। তুমি ৰঙা পাঠিন পিন্ধি আহিলে এনে লাগে যেন গোটেই আকাশখনকে ৰামধেনুৱে চুবিছে। তুমি জোন হোৱা, মই তৰা হৈ তোমাৰ কাষতে ৰওঁ। জয়ৰামপুৰৰ হাজং গাভৰুজনী, তুমি ৰঙা পাঠিন পিন্ধি আহিলে বিদ্যাস্তৰৰ উপহাৰবোৰেও তোমাকে চাই ৰয়। আৰু মই মুকুল ইলেক্ট্ৰনিক্সৰ সন্মুখত আড্ডা দিয়াৰ চলেৰে তোমালৈ বুলি গোপনে চাই ৰওঁ, যদিও তুমি এটি হাঁহি মাৰি পাৰ হৈ যোৱা। আমিবোৰ হলো নষ্ট বেকাৰ প্ৰেমিক। তুমিতো নাজানা বেকাৰ প্ৰেমিকৰ হৃদয়ৰ ব্যথা, কিদৰে লিখি গৈছো বিষাদৰ গান অথবা কবিতা। এটা চিগাৰেটৰ নিচা আৰু তোমাৰ প্ৰেমত পৰা যেন এখন নদীৰ ইপাৰ আৰু সিপাৰ কাহানিও নেদেখা যি সপোন। কথাবোৰ এদিন কবিতা হ'ব, যিদৰে সুৰবোৰো এদিন গান হ'ব। তুমি ৰঙা পাঠিন পিন্ধি আহিলে ফাগুনৰ ধূলিবোৰেও তোমাকে চুমিব। মাতাল হ'ব পাৰে বতাহজাক, উৰুৱাই নিব পাৰে তোমাৰ বুকুৰ আগন। জয়ৰামপুৰৰ হাজং গাভৰুজনী, তুমি ৰঙা পাঠিন পিন্ধি জয়ৰামপুৰ মাৰ্কেটে নাযাবা, নহ'লে হাজাৰ বেকাৰ নীলাজ প্ৰেমিকৰ হৃদয়ত বাজিব ভাল পোৱাৰ নীলাজ সুৰৰ গান।